হেই গাইছ, ৱেলকাম বেক টু মাই চেনেল। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ ঠাণ্ডা দিনকেইটাত আপোনালোকে ওঠৰ যত্ন কেনেদৰে ল'ব। ঠাণ্ডা দিনকেইটাত কি হয়, আমাৰ ওঠ শুকান হৈ পৰে, লগতে আমাৰ ওঠ ফাটিবলৈ আৰম্ভ কৰে। সেয়েহে আজি মই আপোনালোকৰ কাৰণে এনেকুৱা দুটামান হোম ৰেমেডি লৈ আহিছোঁ, যিকেইটা হোম ৰেমেডি ৰেগুলাৰ ফ'ল' কৰিলে আপোনালোকে ফটা ওঠ আৰু শুকান ওঠৰ পৰা হাত সাৰি থাকিব পাৰিব। তেনেহ'লে দেৰি নকৰি আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ঠাণ্ডা দিনকেইটাত যদি আপোনালোকৰ ওঠখন শুকাই ফাটি গৈছে, তেনেহ'লে আপোনালোকে ৰাতি শোৱাৰ আগত প্ৰথমতে কি কৰিব, এনেদৰে এটা পাত্ৰত গৰম পানী ল'ব, তাৰপিছত এখন টাৱেল ল'ব। এই টাৱেলখন এনেদৰে গৰম পানীত ভালদৰে তিয়াই লৈ এনেদৰে তিয়াই ল'ব। তাৰপিছতে আপোনালোকে অলপ সময়ৰ কাৰণে ওঠত এনেদৰে টাৱেলখন ৰাখিব। বেছি সময়ৰ কাৰণে ৰাখিব নালাগে, 2 বা 3 মিনিট সময়ৰ কাৰণে ৰাখিব, যাতে আপোনালোকৰ ওঠত এই গৰম ভাৱটো লাগে। মই ওঠত ৰুমাল লোৱা দেখি মোৰ নিজৰে ডৰা ডৰা ফিলিং হে লাগিছে। 2 মিনিট সময় এনেদৰে ওঠত টাৱেল ৰখাৰ পিছত সেই একেখন টাৱেলেৰে ওঠখন ভালদৰে এনেদৰে মোহাৰি দিব, যাতে আপোনালোকৰ ওঠত লাগি থকা যিখিনি শুকান ছাল, সেই শুকান ছালখিনি আঁতৰি যায়। আপোনালোকে বেছি জোৰে জোৰে নকৰিব, যদি জোৰে জোৰে কৰে তেজো ওলাই যোৱাৰ সম্ভাৱনা থাকে, সেয়েহে খুব লাহে লাহে কৰিব। লাহে লাহে মানে আপোনালোকে নিজে বুজি ল'ব, এটা প্ৰেচাৰ দি কৰিব, যাতে আপোনালোকৰ ওঠত জাগি থকা যিখিনি শুকান ছাল, সেই শুকান ছালখিনি আঁতৰি যায়। আপোনালোকে নিশ্চয় দেখা পাইছে এই ষ্টেপটো কৰাৰ পিছত মোৰ ওঠত লাগি থকা যিখিনি শুকান ছাল বা এৰাই যোৱা ছাল, সেই এৰাই যোৱা ছালখিনি আঁতৰি ওঠখন অলপ হ'লেও ময়শ্চাৰাইজ হৈ পৰিছে। 2 নম্বৰ ষ্টেপটোৰ কাৰণে আমাক লাগিব অকণমান চেনি, অকণমান নাৰিকল তেল আৰু 3টামান গোলাপৰ পাহি। যদি আপোনালোকৰ ওচৰত গোলাপৰ পাহি নাই, নিদিলেও কোনো কথা নাই, মই ইয়াত দিছোঁ। কাৰণ গোলাপৰ পাহি যদি আপোনালোকে দিয়ে, তেতিয়াহ'লে ওঠত অলপমান গুলপীয়া ৰংটো আহে, সেয়েহে মই দিছোঁ। যদি আপোনালোকৰ ওচৰত নাই, তেনেহ'লে নিদিলেও হ'ব। গোটেইখিনি মই ভালদৰে মিহলি কৰি ল'লোঁ। এতিয়া মই ওঠত এই পেষ্টটোৱে স্কাৰ্ব কৰিম। এনেদৰে স্কাৰ্ব কৰিলে কি হয়, আমাৰ ওঠৰ যিখিনি ডেড স্কিন চেল বা শুকাই যোৱা যিখিনি ছাল, সেই শুকাই যোৱা ছালখিনি আঁতৰি গৈ আমাৰ ওঠখন কোমল হৈ পৰে। আৰু আপোনালোকে স্কাৰ্ব কৰোঁতে এটা কথা মনত ৰাখিব, খুব কম প্ৰেচাৰ দিহে স্কাৰ্ব কৰিব, যাতে আপোনালোকে ওঠখনত কোনো ধৰণৰ আঘাত নাপায়। আৰু চাৰ্কুলাৰ মোশ্যনত আপোনালোকে ওঠখন মাছাজ কৰিব, অৰ্থাৎ স্কাৰ্ব কৰিব। আপোনালোকে ওঠৰ এই স্কাৰ্ব এমাহত 2 বাৰ কৰিব, অৰ্থাৎ 15 দিনৰ মূৰে মূৰে স্কাৰ্ব কৰিব। এনেদৰে স্কাৰ্ব কৰিলে দেখিব আপোনালোকৰ ওঠখন ছফ্ট হৈ পৰিছে। যেতিয়া আপোনালোকে ওঠত স্কাৰ্ব কৰে, তেতিয়া 2 বা 3 মিনিটেই যথেষ্ট হয় স্কাৰ্ব কৰিবলৈ, তাতকৈ বেছি সময় কৰিব নালাগে। এই 2টা ষ্টেপ ব্যৱহাৰ কৰাৰ পাছত আপোনালোকে নিজেই দেখিছেই মোৰ ওঠখন আগতকৈ বহুত ময়শ্চাৰাইজ হৈ গৈছে, লগতে মোৰ ওঠত এটা গুলপীয়া কালাৰো আহিছে। আপোনালোকে এই 2টা ষ্টেপ ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে যি লিপ বাম ব্যৱহাৰ কৰে, সেই লিপ বাম ওঠত ব্যৱহাৰ কৰিব। যদি আপোনালোকৰ ওচৰত লিপ বাম নাই, তেনেহ'লে আপোনালোকে ভেচলিনো ব্যৱহাৰ কৰিব পাৰে। যদি আপোনালোকৰ ওচৰত ভেচলিনো নাই, তেনেহ'লে মোৰ ওচৰত আছে এটা সহজ উপায়। সেই সহজ উপায়টোৱেই হৈছে আমাৰ সকলোৰে ঘৰতে পোৱা গৰুৰ ঘি। হয়, আমি যদি সদায় ওঠত গৰুৰ ঘি লগাই থাকোঁ, তেতিয়াহ'লে দেখিব আমাৰ ওঠ কোমল হৈ পৰিছে, আৰু আমাৰ যি ওঠ ফটা সমস্যা, ওঠ শুকান হৈ পৰা সমস্যা, এই 2 সমস্যাও দূৰ হৈ পৰিছে লাহে লাহে। বন্ধু বান্ধৱীসকল, আপোনালোকে ঠাণ্ডাকালিত শুকান ওঠ আৰু ফটা ওঠৰ পৰা হাত সাৰিবৰ কাৰণে এই 3টা ষ্টেপ ৰাতি শোৱাৰ আগত নিশ্চয় ব্যৱহাৰ কৰিব। এই 3টা ষ্টেপ ব্যৱহাৰ কৰিলে দেখিব লাহে লাহে আপোনালোকৰ ওঠ ফটা সমস্যা দূৰ হৈ পৰিছে, ওঠ শুকাই যোৱা সমস্যা দূৰ হৈ পৰিছে, আৰু আপোনালোকৰ ওঠখন কোমল আৰু মিহি হৈ পৰিছে। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। যদি আজি মোৰ এই ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে আপোনালোকে কি কৰিব, এটা লাইক নিশ্চয় কৰিব, লগতে মোৰ এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মোৰ ভিডিঅ'টো ইমান দেৰিলৈকে চাই থকাৰ বাবে মই আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। মই পুনৰ আপোনালোকৰ কাৰণে এনেকুৱা নতুন নতুন ভিডিঅ' লৈ আহিম। তেতিয়ালৈ ধন্যবাদ।